Alright, so guys, it's your Subham Dz. Sabok mul blogot swagatam janaisu. Aru moi eta bortoman sibsagor karone ulam ketaman mandir explore kora chaau kiman kiman aru joga explore koribo parim. Aru bortoman etia mane moi atumalok koisilo je poll eta story disilo moi je ki pinila best hobo mane better hobo sorry best noy better hobo shirt na kurta moi so tumaloke poll beshi puttat kori raitu pinilo so mul family তোমালকে হয় তোমালকে যেটু কইবা মানে যেটু সাপোর্ট কৰিছা ইমান আৰু তোমালোকৰ কথা ডেফিনেটলি হলি সো এৰু মানে ফ্যাম শুপ আৰু ফ্যাম ব্রো ফৰএভার সো এটা ব্লকটো সাউণ্ড কি কি আৰু এড কৰিব পাৰো এতিয়া সাউণ্ড কি হয় কি নাই এটা ব্লকটো আৰম্ভ কৰো অলৰাইট সো গাইজ এতিয়া আমি উলাই আছো তো এতিয়া আমাৰ কেটামান বস্তু লৈছো গৰম মানে সুৱেট এটা সুৱেটচাট লৈছো এটা কি লৈছো আৰু দেখিলে বহুত মোকানে memorable hai mostly kono special person e disle so aitya blog to arambho koru blog so guys etia bortoman ami rail gate to palu moyaningi rail gate cross kore etia ami actually route to johar pa route to hobo na johar pa tar pichot জহাৰৰ পৰা ডাইৰেক্ট তাৰ পিছত আমি শিৱসাগৰ যাম সো এইটো বৰ্তমান ইয়াত এইটো হেঙ্গল থিয়েটাৰ এইটো ৰেলৱে কলনি আৰু তোমালোকে গম পোৱা এইটো বহুত ফেমাছ জেগা আমাৰ মৰেনি হেঙ্গুল থিয়েটাৰ ইয়াত ভাওনা হওনা ইয়াতে হয় এইটো হ'ল মোৰ লগৰ ভাস্কৰ এবাৰ ইপিনে চাই লওঁ হল আমার কাটনিবাড়ি বাগান হয় তারপর আমি পাম এম ই এস যদি মেজরেকিয়াম হয় তো ইন্টারভিউ যখন তোমালে আহা বহুতে সুদে মোক তো স্টেশনত আহি কনফিউজ হয়ে যায় যে এম ই এসর একজেক্টলি পয়েন্ট কত লোকেশন কত মানে এই দেখাই আছো মরিয়ানি যে হেঙ্গল থিয়েটার মরিয়ানি হেঙ্গল থিয়েটার ক্রস করে এই যে রেল গেট চাইছা রেলগেটটো ইপিনে হেঙ্গি যেটো পইণ্টটো হয় কাটনি এইটো কাটনিবাড়ী ক্রস কৰি এইটো কাটনিবাড়ী ক্রস কৰি এইটো হল কাটনিবাড়ী তাৰ ছেকেণ্ড যিটো রেলগেট এইটো হল এম ই এছৰ যিটো কেম্পটো মিলিটাৰী কেম্প এইটো হল পুখুরিয়া পুখুরিয়া আমাদের যে গাঁটো এইপিনে পড়া সীতা গলে এইপিনে বুধবার পুখুরিয়া রামদেব বাবা মন্দির যে আছে একচুয়ালি ইয়াত মানে আজিলেক ব্লগ না এটা প্রপার ব্লগ বনাম এই রামদেব বাবা মন্দির সো গাইজ এইটো আমাৰ চিনামাৰা হোটেল যিটো ইয়াৰ পৰা বেছি দূৰ নহয় আৰু চিনামাৰা যিটো তিনিআলি ইয়াৰ পৰা চিনামাৰা তিনিআলিটো কিমান ইয়াৰ পৰা তিনিআলিটোৰ পৰা তিনিআলি যিটো চিনামাৰ এইটো 3-4 কিলোমিটাৰ 3-4 কিলোমিটাৰ হ'ব তাৰপিছত
যেটো মানে যোরহাটৰ হাইৱেটো পাবা বস্তু লব লাগিছিলে এইটো পেক কৰা আছে অলৰেডি আৰু মানে এইটো লৈ তাৰপিছত আমি শিৱসাগৰ যাম চ' আমাৰ যিটো যিমানটো পাৰিম এক্সপ্ল'ৰ কৰিম আজি শিৱসাগৰটো টাইমো শ্বৰ্ট আছে কেলে এতিয়া বৰ্তমান কেইটা বাজিছে টাইমটো চাই লওঁ 2:10 এতিয়া বৰ্তমান 2:10 হৈছে চ' এইটো মানে যিমানটো পাৰিম এক্সপ্ল'ৰ কৰিম আৰু চাওঁ কিটো কৰোঁ কৰিব পাৰোঁ কিটো নাই কিন্তু যিমানটো মানে এণ্টাৰটেইনিং যিমানটো মোৰ বেষ্ট মই দিম আৰু তোমালোকৰ চাই হোপফুলি ভাল পাবা এতিয়া ইমানটো সামৰিছোঁ চ' গাইজ বৰ্তমান এতিয়া মোৰ যিটো ফ্ৰেণ্ডটো ঘৰত আহিছোঁ তাৰ ঘৰত মই এটা বস্তু বহুত ভাল লাগিছে এই এইটো হ'ল জনি লেব্ৰা হয় কামুৰি দিয়ে সেই ভাইটিটো কামুৰি মানে কি কৰিব এটা কৰি দিছে ভাইটি বস্তুকেইটা হেল্প কৰি দিব লাগিব নি ক'ত সোমাব লাগে ইয়াত গাইজ আমি জাষ্ট এতিয়া ৰিচ কৰিছোঁ গৌৰীসাগৰ যিটো চ' এইটো হ'ল আমাৰ শিৱসাগৰ টাউন চাই চাই বহুত ধুনীয়া আমাৰ প্লেচটো বেচিকেলি মানে শিৱসাগৰ গৌৰীসাগৰ ছেপাৰেট শিৱসাগৰ চৰি গাইছে এইটো যিটো আছিলে একচুৱেলি একজেক্টলি শিৱসাগৰ টাউন হয় এইটো ফাৰ্ষ্ট এইটো হয় গৌৰীসাগৰ তাৰপাছত আমি পাম শিৱসাগৰ টাউন এইটো গৌৰীসাগৰ টাউন এইটো ইমানটো ইমান ডাঙৰ নহয় টাউনটো চ' আমি লাষ্ট শিৱসাগৰ টাউনত ইয়াতে সামৰিছোঁ শিৱসাগৰ টাউনত আকৌ এক্সপ্ল'ৰ কৰিম এইটো চত্ৰটো হয় বৰ নামঘৰ এইটো নামদাং কুমাৰ আৰু যিটো দেখাইছিলোঁ ব্ৰিজটো আৰু যিটো ব্ৰিজটো দেখাইছিলোঁ এইটো মানে এটা হিলৰ মানে কয় যে এটা হিল দি বনোৱা এইটো দলংটো এটাই মানে জাষ্ট পাৰ্টিচন নাই তাত আৰু ইয়াৰ পৰা শিৱসাগৰ টাউন ষ্টাৰ্ট হয়
জয়সাগর ক্রস করে আহিলো